ओम सर्वमङ्गल मागल्य शिवे सर्वार्थ साधिके शरण गौरी नारायणी नमस्तुते नमस्कार सज्जन बृन्द आज अध्याय आम आलोचना देवी दुर्गाको सृष्टि भाव कि भइला एउ केही देवता केही केही अङ्गेजहरू त्यही देवीको सृष्टि हुन्छ तापर देवता से जो देवी देवी दुर्गा भावना केही केही आयुध प्रदान गरि यो जो देवी से सर्दान्त असुर जो महिषासुर सहित तह सहयोगी म সু বিনাশ কৰাৰ সমৰ্থ হৈছিল যেতিয়া ব্ৰহ্মবৰৰে বলিন হৈ পাৰিলে মহিষাসুৰ সৈতে অন্ন যি অসুৰ মানে তাৰ সহযোগী মানে সেই কণ কলে ব্ৰহ্মবৰৰে যেতিয়া বলিন হৈগলে আক্ৰমণ কৰিব উদ্ধত হেলে পাতপুৰৰে প্ৰথমে পাতলপুৰৰে পাতল লোকবাসীক উৎপীড়ন কলে তাৰপৰা যেতিয়া মৰ্ট কু আছিলে মৰ্ৰে মানৱ মানুহ অত্যাচাৰ কৰিব লাগিলে মুনি যি যজ্ঞ কৰোঁতে সেই যজ্ঞক ধ্বংস কৰি দিব প্ৰয়াস কলে তৰে সেনে আক্ৰমণ কৰিব আতংকৰাজ সৃষ্টি কৰিব তাৰপিছত স্বৰ্গৰাজ অধিকাৰ কৰি নে দেৱৰাজ ইন্দ্ৰ ইন্দ্ৰ স্বভাগ পৰ্যন্ত চালিগলে দেৱতা মানুহ স্বৰ্গৰু বিত কৰি দলে যাফল কি সমস্ত দেৱতা মানে বিচন্ন বদনৰে স্বৰ্গৰু বিতাডিত হৈষ্য ভৰিৰে বিচৰণ কৰিবক লাগিলে তাৰপৰা সেনে ক' ক'লে না ব্ৰহ্মাং সৈতে সমস্তে ভগৱান বিষ্ণু নিকটেৰে পহঁচিলে সমস্ত দুখ কথা ভগৱান অনন্ত সেই নাৰায়ণৰ নিকটৰে সিমানৰ দুখ নিবেদন কৰিব লাগিলে তাৰপৰা তেতিয়া অনন্তচাই নাৰায়ণ সেই যোগ নিদ্ৰাৰে অভিভূত তে যি অনন্ত নাৰায়ণকৰ নয়নৰু যোগমায়া যদি অপচৰি ন যিব ত'লে নাৰায়ণৰ তৰ নিদ্ৰা ভাব নাই সেইবাবে যাৰায়ণৰ যাভিকম ঋতু সৃষ্টি হৈছিল ব্ৰহ্মা তেতে ব্ৰহ্ম স্তুতি কলে যোগমায়া যে আপোন দয়াকাৰায়ণৰ নয়ন কমল আপোনাৰ অপচৰি যাওঁ যাফল কি নাৰায়ণ জাগ্ৰত হেৰিবলৈ যেতিয়া ব্ৰহ্মা যী যোগমায় যেতিবাৰে আৱন কলে তৰ স্তুতি কলে তেতিয়া যোগমায়া সেই নাৰায়ণৰ নয়ন কমল অপচাৰিত হৈ গলে তাৰপৰা এই সময়ৰে ক' হ'ল না অনন্ত্ৰী নাৰায়ণকৰ কৰ্ণমলীৰু দুই দুৰ্ধান্ত অসুৰ মধু কৈটম নামক দুই দুৰ্ধান্ত অসুৰ সৃষ্টি হৈ সেই ব্ৰহ্মু গ্ৰাস কৰিব উদ্বত হলে এই সময়ৰে বধ ভগৱান য্ৰহ্ম সেই নাৰায়ণৰ স্তুতি কৰিব লাগিলে সেই জানিলে যে নাৰায়ণৰ বিনা তুমি ৰক্ষা কৰিব আকৌ নাহে তেণু সেই নাৰায়ণৰ স্তুতি কৰিব লাগিলে যাফলৰে কি প্ৰভু নাৰায়ণকৰ নিদ্ৰা ভংগ হ'ল সেই নিদ্ৰাৰু জাগ্ৰত হলে সেই দেখিলে যে দুৰ্ধান্ত অসুৰ তাৰ কৰ্ণ মলীৰু জাত হৈ সেই ব্ৰহ্মা গ্ৰাস কৰিব উদ্বত হেঁচা সেইবাবে সেই নাৰায়ণ তৰদৰ্শন চক্ৰ দ্বাৰা সেই মধু কৈটব নামক ଦୁଇ ଦୁର୍ଦ୍ଦାନ୍ତ ଅସୁରକୁ ବିନାଶ କରିଥିଲେ ତାପରେ ସମସ୍ତ ଦେବତା ନାରାୟଣଙ୍କ ନିକଟରେ ଏ ଯେଉଁ ମହିଷାସୁରର ଅତ୍ୟାଚାର ସମ୍ପର୍କରେ ବର୍ଣ୍ଣନା କଲେ କିଭଳି ଭାବରେ ସେମାନେ ଦେବତାମାନଙ୍କର ସ୍ଥିତିକୁ ମଧ୍ୟ ବିପନ୍ନ କରିବାରେ ଲାଗିଛି ଏବଂ ସ୍ୱର୍ଗପୁର ଆକ୍ରମଣ କରି ଦେବତାମାନଙ୍କୁ ବିତାଡ଼ିତ କରିଥିବା କଥା ମଧ୍ୟ ନାରାୟଣଙ୍କ ନିକଟରେ ସେମାନେ ବର୍ଣ୍ଣନା କଲେ ଏବଂ ତା'ପରେ ଯେତେବେଳେ ନାରାୟଣ ଏହା ସହିତ ବ୍ରହ୍ମା ସହିତ ସମସ୍ତ ଦେବତା ଯେତେବେଳେ ଏଇଭଳି ପରମକାରୁଣୀଙ୍କ ଭଗବାନ ବିଷ୍ଣୁଙ୍କ ନିକଟରେ ଏହି କଥା ସେମାନେ ବର୍ଣ୍ଣନା କଲେ ସେତେବେଳେ ভগৱান বিষ্ণু ক'লে যে ব্ৰহ্মা কু কহিলে যে এইযোৰ দেৱতা মানুহ আপোনাৰ এইভাৱ ভাৱে বৰ প্ৰদান কৰাৰ ফলত কি আমাক অসুবিধাৰে সন্মুখীন হ'ব পাৰে সেইবাবে ব্ৰহ্ম মধ্য সেইযোৰ অসুৰ মানে যুগ যুগ ধৰি এইভাৱ ভাৱেৰে সেই তপস্যা কৰস্যা কৰোঁ তপস্যা দেখিলে আপোনাৰ নিজে তুমি বৰ দেৱা বাধ্য হ'ব তাৰপিছত সমস্তে বিচাৰ কলে দেৱতা মানে যে এই যে মহষা অসুৰৰ নিৰ্ধাৰণ কৰিবৰ যুভেদ কথা কণ ৰ

महिषासुर महिषाशुर हीन बी हु जहाँफलकि जो, जो विवेषना नारी हातले तार मृत्यु तर से मृत्यु सृत्युभेद कथा नारद सही जणाइदे तापर यहाँ कहाँ ना समस्त देवता यो जो जो निधन निमन्ते किभरि भावर एक बीचना नारी सृष्टि हे त समे विचार विमर्श समस्त देवता से हिमवंत पर्वत उप चाहिगले महिषाशुरतेब कथा जापारा से, से कन कला ना से जो हिमवन्त पर्वत प्रकम्पित हुस्त देवता भयभीत से लाग धमक देव लाग्ला समयमा महिषाशुर विष्णुको से अनन्त शयनर विष्णुब जान्छ अनंत अनन्त शयनहरू बहिष्कार तापर तर बरदाता ब्रह्मा विताडित गरे त लक्ष्मीको अनन्त साई भगवान् विष्णुको पत्नी लक्ष्मी सेवा पादसेवा ଏବଂ ଇନ୍ଦ୍ରଙ୍କର ପତ୍ନୀ ସଚି ତାଙ୍କର ଅଙ୍କସାହି ହେବେ ଏହିଭଳି ଭାବରେ ମହିଷାଶୁର ସେ ଦେବତାମାନଙ୍କୁ ଧମକ ଦେବାକୁ ଲାଗିଲା ଏହା ଶୁଣିବା ପରେ ସମସ୍ତେ ଦେବତା ଅତ୍ୟନ୍ତ କ୍ରୋଧାନ୍ୱିତ ହୋଇପଡ଼ିଲେ ଏବଂ ବ୍ରହ୍ମା ବିଷ୍ଣୁ ଏବଂ ମହେଶ୍ୱର ଏମାନେ ଯେତେବେଳେ ପ୍ରଚଣ୍ଡ ଭାବରେ କ୍ରୋଧାନ୍ୱିତ ହୋଇପଡ଼ିଲେ ସେମାନଙ୍କର କ୍ରୋଧାଗ୍ନି କ'ଣ ହେଲା ନା ଏକ ପିଙ୍ଗଳ ବର୍ଣ୍ଣ ଧାରଣ କଲା ଏବଂ ସେ ଯେଉଁ ପିଙ୍ଗଳ ବର୍ଣ୍ଣ ଧାରଣ କରି ସମଗ୍ର ଆକାଶମଣ୍ଡଳ ତାହା ପରିବ୍ୟାପ୍ତ ହେବାକୁ ଲାଗିଲା ଏବଂ କ୍ରମେ କ୍ରମେ ସେହି ଯେଉଁ ପିଙ୍ଗଳ ବର୍ଣ୍ଣ ସେ ରକ୍ତଜବା ଆକାର ମଧ୍ୟ ଧାରଣ କରିବାକୁ ଲାଗିଲା তাৰপৰা ব্ৰহ্মকৰ ক্ৰোধাগ্নি তথা অন্নসম দেৱতা মানৰ যি ক্ৰোধাগ্নি এইচব তেজপুঞ্জৰু প্ৰচণ্ড লেলিহান অগ্নিশিখা প্ৰজ্ৱলিত হ'ব লাগিলে আৰু সেইযোৰ অগ্নিশিখা মধ্য এক নাৰীমূৰ্তি সেই এক নাৰীমূৰ্তি ধাৰণ কলে সেই অগ্নিশিখা তাৰপৰা ব্ৰহ্মতেজ এই যে ব্ৰহ্মতেজ অনলুৰু নাৰীকৰ দেৱতা মানৰ দুৰ্গতি কাৰে সেই নাৰীকৰ সৃষ্টি হৈ থাৰু ব্ৰহ্মা সেইযোৰ দেৱীকৰ নাম দেগা দে চতুৰ্দি মানে ঘন ঘন শংখনি প্ৰকম্পিত হোৱা লাগিল মানে বিস্ময় বিস্মিত নেত্ৰৰে সেইযোৰ অপূৰ্ব তেজমূৰ্তি ধাৰণ কৰি দেৱী আৰাধনা আৰাধনা কৰিব লাগিলে তাৰপৰা দেৱতা মানৰ তেজৰু দেৱীকৰ সৃষ্টি হৈছিল ৰুদ্ৰকৰ তেজৰু দেৱীকৰ মুখমণ্ডল সৃষ্টি হ'ল মুখ সৃষ্টি হ'ল ৰুদ্ৰৰ তেজৰু দেৱীৰ মুখ সৃষ্টি হ'ল ବିଷ୍ଣୁଙ୍କର ତେଜରୁ ଦେବୀଙ୍କର ବାହୁ ସୃଷ୍ଟି ହେଲା ଚନ୍ଦ୍ରଙ୍କର ଚନ୍ଦ୍ରଙ୍କର ତେଜରୁ ଦେବୀଙ୍କର କୁଚ ଯୁଗଳ ସୃଷ୍ଟି ହେଲା ଇନ୍ଦ୍ରଙ୍କର ତେଜରୁ ଦେବୀଙ୍କର କାନ୍ତି ସୃଷ୍ଟି ହେଲା ବରୁଣ ଦେବତାଙ୍କର ଯେଉଁ ତେଜରୁ ଦେବୀଙ୍କର ଜଙ୍ଘ ଏବଂ ଉରୁ ଯୁଗଳ ଏ ବରୁଣ ଦେବତାଙ୍କର ତେଜରୁ ସୃଷ୍ଟି ହେଲା ପୃଥିବୀଙ୍କର ପୃଥିବୀ ଦେବୀଙ୍କର ଯେଉଁ ତେଜରୁ ନିତମ୍ବ ସୃଷ୍ଟି ହେଲା ବ୍ରହ୍ମାଙ୍କର ତେଜରୁ ପାଦଦ୍ୱୟ ଦେବୀଙ୍କର ପାଦଦ୍ୱୟ ସୃଷ୍ଟି ହେଲା ଏବଂ ତାପରେ ସୂର୍ଯ୍ୟଙ୍କର ତେଜରୁ କୋରାଙ୍ଗୁଳି ସୃଷ୍ଟି ହେଲା ଅଷ୍ଟବସୁଙ୍କର ତେଜରୁ ଅନ୍ୟାନ୍ୟ ଅଙ୍ଗୁଳି ମଧ୍ୟ ସୃଷ୍ଟି ହେଲା କୁବେରଙ୍କର ତେଜରୁ ଦେବୀଙ୍କର ନାସିକା ସୃଷ୍ଟି ହେଲା ଏବଂ ତା'ପରେ ପ୍ରଜାପତିଙ୍କର ତେଜରୁ ଦେବୀଙ୍କର ଦନ୍ତ ଭକ୍ତି ଉତ୍ପନ୍ନ ହେଲା ତା'ପରେ ଅଗ୍ନିଙ୍କର ତେଜରୁ ତ୍ରିନୟନ ଦେବୀଙ୍କର ତ୍ରିନୟନ ସୃଷ୍ଟି ହେଲା ଅଗ୍ନିଙ୍କର ତେଜରୁ ତା'ପରେ ପ୍ରାତଃ ସନ୍ଧ୍ୟା ଏବଂ ସାୟଙ୍ଗ ସନ୍ଧ୍ୟାଙ୍କ ତେଜରୁ ଦେବୀଙ୍କର ଭୃଲତା ଦ୍ୱୟ ସୃଷ୍ଟି ହେଲା ପବନ ଦେବତାଙ୍କର ତେଜରୁ কর্ণ যুগল সৃষ্টি হল এবং অন্যান্য দেবদেবী অন্যান্য দেবদেবী তেজর মধ্য দেবীকর অন্যান্য অঙ্গ মধ্য সৃষ্টি হলো এইভাবে ভাবে এইভাবে অন্যান্য অঙ্গ রূপায়িত হয়ে দেবী সে সর্ব তেজময়ী হলে এবং তাপরে সমস্ত দেবতা সমস্ত দেবতা সে দেবী স্তুতি করা সে দেবী এই যে দেবী তেজপুঞ্জ ধারণ করতে এই যে দেবী সে অন্যান্য দেবতা সে তেজপুঞ্জ যেতব অর্পণ কলে সেই দেৱী অপূৰ্ৱ ৰূপ ধাৰণ কলে এই যে অপূৰ্ৱ ৰূপৰ দেৱীক সমস্ত দেৱতা স্তুতি কৰিব লাগিলে বিষ্ণুক স্তুতিৰে মানে সমস্ত দেৱীকৰ এইযোৰ দেৱতা মানৰ স্তুতিৰে দেৱী প্ৰসন্ন হলে সুপ্ৰসন্ন হলে ক' কলে না বিভিন্ন বেছুষাৰে সজ্জিত হৈ সেইবাবে দেৱী কহিব লাগিলে যে মোৰ অস্ত্ৰ কাহি মতে কাহ অস্ত্ৰ দিয়ন্তু মতে আপোনাৰ আবাহান কৰি মতে সৃষ্টি কলে তাৰপৰা দেৱী চিতকাৰ কৰিব লাগিলে কাহ অস্ত্ৰ কাহ অস্ত্ৰ কহী চিতাৰি লাগিলে তাৰপৰা মহিষাসুৰ সৈতে সংগ্ৰাম কৰিব দেৱীক বিভিন্ন দেৱতা সেই অস্ত্ৰ শস্ত্ৰ প্ৰদান কৰিবক লাগিলে আৰু ভগৱান বিষ্ণু তৰদৰ্শন চক্ৰৰ আও একচক্ৰ সৃষ্টি কলে তাহীকুক্ৰ প্ৰদান কলে ইয়াৰ সৈতে ভগৱান বিষ্ণু তৰ শক্ৰ গধা মধ্য দেৱীক প্ৰদান কলে তাৰপৰা শিৱ কণ কলে ত্ৰিশূলৰ আও এক ত্ৰিশূল সৃষ্টি কলে

এখন আৱৰ্তক চক্ৰ আৰু খড্গ সূৰ্য দেৱতা প্ৰদান কলে দেৱীক তাৰপৰা অগ্নি দেৱতা তাৰ ধনুষ মধ্য দেৱীক প্ৰদান কলে যম দেৱতাং কাদ দণ্ড বৰুণ পাছ দেৱীক অৰ্পণ কলে তৰুণ দেৱতা দেৱীক অৰ্পণ কলে তৰ শুত শক্তি এইচব এইচবু দেৱীক অৰ্পণ কলে তাৰ কুবেৰ দেৱতা সেই দেৱীপাই অমল কমল অক্ষয় অক্ষয় পাত্ৰ কুবেৰ দেৱা প্ৰদান কলে বিশ্বকৰ্ম দেৱীক দেশু দে এখন বাণপূৰ্ণ তুণীৰ এই অৰ্পণ কলে দেৱী তাৰপৰা অশ্বনী কুমাৰত দেৱীক তাৰ ঔষধ দেৱীক বাহন পাই সিংহ অৰ্পণ কলে ত্ৰহ্মা দে পূৰ্ণ তাৰ ৰুদ্ৰাক্ষল দে কমণ্ড ব্ৰহ্মা দেৱীক প্ৰদান কলে আৰু ক্ষীৰ সমুদ্ৰ ক্ষীৰ সমুদ্ৰ দেৱীপাই অমলাৰ হাৰ এখণ্ডি অক্ষয় বস্ত্ৰ প্ৰদান কলে তাৰপৰা দিব চুড়ামণি দেণ্ডল বল দে तपर शुभ्र अर्धचन्त्र केर ए कण्ठार यही जो क्षीर समुद्र प्रदान कलेभर समस्त देवदेवीको तेजपुञ्जहरू देवी समस्त देवता निज निज र सब आयुध बा अस्त्र शस्त देवीको प्रदान कले तर देवी यो जो महिषासुर सहित ए अन्न राक्षस म सहित युद्ध गरेको जुद्ध जाने बाहिगले देवीको यो जो अपूर्व रूप देखी देवता म स्तुतिर लागले এখন সমস্তে দেৱী জয় জয়াৰ কৰিব লাগিলে তে এই ভাৱেৰে আপোনাৰ শুনিলে যে দেৱী দুৰ্গাংৰ সৃষ্টি কিভৰি ভাৱেৰে দেৱত মানৰ তেজপুঞ্জৰু কেও ক'ৰ দেৱতপুঞ্জৰু দেৱীকৰ কেও কৌশ অ অংগ্ৰত্যংগ সৃষ্টি হৈ থাকিল তা সৈতে কেও কও দেৱতা দেৱীক তাৰ কেও কেয়ুধ প্ৰদান কৰিলে তেণু আশা কৰে এই যে আলোচনা নিশ্চিতভাৱে আপোনাক ভাল লাগি থ आजपाई रहङ जादेवीसु मातृ रूपेणस्ता नमस्तै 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 नमो नम